নমস্কাৰ শ্ৰোতা দৰ্শক, আজিৰ প্ৰাসংগিক প্ৰশ্নলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজিৰ বিষয় দল বগৰা ৰাজনীতি। ভাৰতীয় জনতা পাৰ্টী শাসনলৈ অহাৰ পিছত আন দলৰ পৰা বহু গুৰুত্বপূৰ্ণ নেতা আহি বিজেপিত যোগদান কৰিছে। অসমৰ বিজেপিৰ সৰহসংখ্যক নেতাই অসম গণ পৰিষদ আৰু কংগ্ৰেছৰ পৰা অহা। আগৰজন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আহিছিল অসম গণ পৰিষদৰ পৰা, আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আহিছে কংগ্ৰেছৰ পৰা। বাকী সৰু সুৰা নেতাবোৰৰ কথা বাদেই দিলোঁ। আজি কেইদিনমান আগতে ৰিপুণ বৰাই কংগ্ৰেছৰ পৰা পদত্যাগ কৰি তৃণমূল কংগ্ৰেছত যোগদান কৰিছে। ৰিপুণ বৰাই পদত্যাগ কৰাৰ সময়ত কৈছে যে তেওঁ কংগ্ৰেছত তেওঁৰ আদৰ নোহোৱা কাৰণেহে তেওঁ এতিয়া তৃণমূল কংগ্ৰেছত যোগদান কৰিছে। কংগ্ৰেছৰ ভিতৰ মহলাৰ ৰাজনীতিৰ উমান আমি নাপাওঁ বা সেই বিষয়ে আমাৰ কোনো আগ্ৰহ থকাৰ কথাও নহয়, কিন্তু বাহিৰৰ পৰা আমি কি দেখিছোঁ? যোৱা বিধানসভা নিৰ্বাচনৰ সময়ত অসম কংগ্ৰেছৰ সভাপতি আছিল ৰিপুণ বৰা। অলপতে অসমৰ বাবে খালী হোৱা ৰাজ্যসভাৰ আসনৰ বাবেও কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই ৰিপুণ বৰাকে মনোনীত কৰিছিল। গতিকে কি যুক্তিত তেওঁ কয় যে তেওঁ নিজৰ দলত আদৰ গুৰুত্ব পোৱা নাছিল? এটা কথা আমি মন কৰা উচিত যে আজিকালি প্ৰায় বেছিভাগ ৰাজনৈতিক দলতেই এক কৰ্পৰেট সংস্কৃতি সোমাইছে। তেওঁলোকে কোনো কোনো সময়ত একো একোজন ব্যক্তিক সৰ্বময় কৰ্তৃত্ব দিয়ে আৰু তাৰ বিনিময়ত তেওঁলোকৰ পৰা ভাল ফলাফল আশা কৰে। ৰিপুণ বৰাক অসম কংগ্ৰেছৰ সভাপতি কৰাৰ সময়ত কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই বিচাৰিছিল। তেওঁৰ নেতৃত্বত অসম কংগ্ৰেছে চৰকাৰ অসমত কংগ্ৰেছ চৰকাৰ হওক। তাত ৰিপুণ বৰা বিফল হৈছিল, আনকি তেওঁ নিজৰ সমষ্টিটোতে জয়ী হোৱা নাছিল। এতিয়া ৰাজ্যসভাৰ নিৰ্বাচনৰ সময়তো তেওঁক মনোনয়ন দিয়া হ'ল, কিন্তু তাতো তেওঁ বিফল হ'ল। গতিকে দলৰ ভিতৰত তেওঁক লঘু কৰা হৈছে বুলি ৰিপুণ বৰাই কৰা অভিযোগ যে ভিত্তিহীন, সেইটো আমি বাহিৰৰ পৰাই দেখিছোঁ। কিন্তু এই দল সলোৱা বা দল বাগৰা ৰাজনীতিৰ মূল কাৰণটো কি? যিটোৰ এতিয়া এটা ধুম উঠিছে, শুনিবলৈ পাইছোঁ কংগ্ৰেছৰ আৰু বহু গুৰুত্বপূৰ্ণ অগুৰুত্বপূৰ্ণ নেতা চিনাকি অচিনাকি মুখ হেনো দল সলাবলৈ উদগ্ৰীৱ উত্ৰাৱল হৈ পৰিছে। এফালৰ পৰা চাবলৈ গ'লে ইয়াৰ কাৰণটো অতি সহজ। পৰিৱেশ পৰিস্থিতিয়ে যে আজিৰ ৰাজনীতিৰ স্থিতি নিৰ্ণয় নকৰে তেনে নহয়, কৰে। কিন্তু আজিৰ ৰাজনীতিত দল বগৰাৰ মূল কাৰণটো হ'ল ক্ষমতা আৰু পদবী। আজিৰ ৰাজনীতিকে ক্ষমতা আৰু পদবী অবিহনে নিজকে জ্ঞানশূন্য জ্ঞান কৰে। তেওঁলোকৰ সৌন্দৰ্যৰ আকৰ হ'ল ক্ষমতা আৰু পদবী। গতিকে তেওঁলোকৰ মুখত ওলোৱা নীতি আদৰ্শৰ কথা কোনেও বিশ্বাসত নলয়। আৰু এটা কথা, আমি ইতিমধ্যে ৰাজনৈতিক দলত কৰ্পৰেট সংস্কৃতি সোমোৱাৰ কথা কৈছোঁ। কৰ্পৰেট মানে ব্যৱসায়িক সংস্থাসমূহৰ দৰ্শন কি? কাৰ্যসাধন, পাৰফৰ্মেঞ্চ আৰু লাভ। কি কৰি লাভ উপাৰ্জন কৰা হয় সেইটো গৌণ, যদিও কৰ্পৰেট ইথিক্স বোলা বস্তু এটা আছে। লাভটোহে মুখ্য। লাভ আনিব পাৰিলে পদোন্নতি হ'ব, দা দৰমহা সা সুবিধা বাঢ়িব, আৰু লাভ আনিব নোৱাৰিলে চাকৰিৰে তনাতনি হ'ব। কিয়? আপোনালোকে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনৈতিক উত্থানৰ ইতিহাস চাওকচোন। তেওঁৰ ৰাজনীতিত নীতি আদৰ্শৰ কথা কিবা আছেনে? নে নিৰ্বাচনত তেওঁ কিমানটা MLA জিকাই আনিব পাৰিলে সেইটোহে মূল কথা? ব্যতিক্ৰম বাদ দি ডাঙৰ ডাঙৰ বিশ্ববিদ্যালয়ৰ পৰা ডিগ্ৰী লৈ ওলোৱা বহুজাতিক সংস্থাত নিয়োজিত উচ্চপদস্থ বিষয়াসকলে কেৱল নিজৰ দা দৰমহা আৰু সা সুবিধাৰ বাবেই ইটো সংস্থাৰ পৰা সিটো সংস্থালৈ নাযায় জানো। আকৌ কৰ্পৰেটে যিকোনো কাম কৰি যেনেকৈ সমগ্ৰ বিশ্বতে জলবায়ু সমস্যাৰ সৃষ্টি কৰিছে, আজি ৰাজনৈতিক দলবোৰৰ সৰাসংখ্যকে ঠিক তেনেদৰে আমাৰ ৰাজনৈতিক পৰিৱেশ প্ৰদূষিত কৰি জনজীৱন নিশ্চল কৰি দিয়া নাই জানো। সেইবাবেই কৰ্পৰেটৰ লগত ৰাজনৈতিক দলৰ এই মধুৰ সম্পৰ্ক। গতিকে ৰিপুণ বৰাই নহয়, কংগ্ৰেছৰ পৰা থল থলকৈ যে মানুহবোৰ সৰিব ধৰিছে তাৰ মূল কাৰণ হ'ল ক্ষমতা আৰু পদবী। চাবলৈ গ'লে বৰ্তমানৰ কংগ্ৰেছী ৰাজনীতিক এজনৰ লগত বিজেপি ৰাজনীতিক এজনৰ বিশেষ একো পাৰ্থক্য নাই। দুয়োবিধ ৰাজনীতিকৰ মূল চালিকা শক্তি ক্ষমতা আৰু পদবী। ধৰ্মীয় মেৰুকৰণ, হিতাধিকাৰী ৰাজনীতি
আৰু বিকাশৰ সাক্ষুক প্ৰতিহেৰে বিজেপিয়ে যি ধৰণে ভাৰতৰ ৰাজনীতিত খুপনি পুতিবলৈ আৰম্ভ কৰিছে সেইটো দেখি প্ৰচলিত ধৰণে ইমান দিনে ৰাজনীতি কৰি অহা ৰাজনীতিকসকলে চকুৰে সৰিয়হ ফুল দেখিছে যেন বিজেপিয়ে চক্ৰবেহুৰ দৰে এফালৰ পৰা সকলো ঠাহি মুহি শেষ কৰি আনিছে ইমান দিন অনায়াসে কংগ্ৰেছী ৰাজনীতি কৰি অহা লোকসকলে সেইকাৰণেই এক নিঃসহায় অৱস্থাত পৰিছে বিজেপিৰ আগ্ৰাসী ৰাজনীতিত তেওঁলোকৰ আগৰ সকলো কৌশল অকামিলা হৈ গৈছে অথচ তেওঁলোকে নতুন এক ৰাজনৈতিক সংস্কৃতিৰ অনুসন্ধান কৰিব পৰা নাই এনে পৰিস্থিতিত ৰাজনৈতিক আদৰ্শ মতাদৰ্শ ব্যতিৰিকে যাৰ লগত থাকিলে ক্ষমতা আৰু পদবী উপভোগ কৰিব পাৰি সেই লালসাই তেওঁলোকক লালায়িত কৰিছে স্বাভাৱিকতে তেওঁলোকে তেনে দলত নিজৰ কাৰণে অকণমান ঠাই উলিয়াই ল'বলৈ যিকোনো প্ৰকাৰে চেষ্টা কৰিছে কংগ্ৰেছৰ ইতিহাসৰ ফালে চালে আমি কি দেখোঁ কংগ্ৰেছৰ ইতিহাস আছিল ত্যাগ আৰু মেধাৰ ইতিহাস তাৰ পটভূমি আছিল ভাৰতৰ স্বাধীনতা সংগ্ৰাম দামী সদৰৰ বাহিৰে আজিৰ কংগ্ৰেছীৰ মাজত আমি সেইবোৰ মূল্যবোধৰ সামান্যও বিচাৰি নাপাওঁ গতিকে কংগ্ৰেছে যদি নিজকে নতুনকৈ আৱিষ্কাৰ নকৰে আৰু কংগ্ৰেছৰ নেতৃত্বদায়ী ভূমিকাত থকা লোকসকলৰ মাজত যদি এক দৃষ্টিভংগী আৰু আদৰ্শগত আমূল পৰিৱৰ্তন দেখা নাযায় তেনেহ'লে অদূৰ ভৱিষ্যতে তেওঁলোকে বিজেপিক প্ৰতিহত কৰিব নোৱাৰিব চিধা কথাটো হ'ল কংগ্ৰেছে যদি ভিতৰৰ পৰা নিজকে পৰিৱৰ্তন নকৰে তেওঁলোকৰ ভৱিষ্যত অনিশ্চিত নমস্কাৰ।